আমাৰ ৰাইজৰ বহুত তাৰমানে আমাৰ এইটো বজাৰত বহুত ৰাইজৰ এই সফলতা হয়। ইয়াতে আমি গাঁৱলীয়া মানুহে মাছটো উঠাই ইয়াতে বিক্ৰী কৰিব পাৰোঁ আৰু বহুত দূৰ দূৰণিৰ পৰা গুৱাহাটীৰ পৰা আৰু আমাৰ বঙাইগাঁৱৰ পৰা আৰু আমাৰ নলবাৰীৰ পৰা বহু ঠাইৰ পৰা ইয়াতে বেপাৰীবিলাক আহি মাছটো কম দামত পায় আৰু তেওঁলোকে ব্যৱসায় কৰে। আমাৰ ইয়াতে আজি প্ৰায় 2 কোটিমান টকাৰ মাছ বিক্ৰী হ'ব। কি মাছ এনে ওলাইছে আপোনাৰ? আমাৰ ইয়াতে ডাঙৰ আইৰ মাছ ওলাইছে আৰু বৰালি মাছ ওলাইছে।